नमस्कार बंधुअल आपनलोक पुनर्बार स्वागत जानसो अनलाइन हेल्पस्टार यूट्यूब चेनेल तो बंधुअल जो आपनलोकर आधार कार्ड ना तेनेहले आपनलोके आज भिडियो सम्पूर्ण एक चाय थाकिबो आरो जदि आपनलोकर आधार कार्ड आसे आरो हेतु जदि किबा किबे भूल आसे एंड जदि आपनलोके हे आधार कार्ड तो आपडेट करिबो बिचारे तेनेहले आज भिडियो सम्पूर्ण एक चाय थाकिबो एइटु भिडियोत आपनलोकक अनलाइन माध्यमत एप्लाई करि देखुवाम जे आधार कार्डर कारणे केनेकै आपनलोके अनलाइनत एप्लाई करिबो पारिबो तो भिडिओ सम्पूर्ण शेक चार आगते अपने सर रिकेस्ट जो आपलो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 
লগতে থকা বেল আইকনটো ক্লিক কৰি নটিফিকেশনটো অন কৰিব যাতে যেতিয়াই জীৱৰ ভিডিঅ' অনলাইন হেল্পছাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশন মই সকলোতকৈ আগত আপুনি পায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, যদি আপোনালোকে সঁচাকৈ আধাৰ কাৰ্ড বনাব বিচাৰে, নতুবা আপোনালোকৰ যদি আগতে আধাৰ কাৰ্ড আছে আৰু সেইটো যদি কাৰেকশ্যন বা কিবা আপডেট কৰিব লগা আছে, তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণ একলৈ চাই থাকিব। যদি আপোনালোকে সঁচাকৈ আধাৰ কাৰ্ড বনাব বিচাৰে অনলাইন মাধ্যমত, তেনেহ'লে প্ৰথমতে আপোনাৰ মোবাইল যিখন আছে সেইটোত গুগল ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰিব আৰু ইয়াতে আপোনালোকে চিম্পলি টাইপ কৰিব UIDI.gov.in বুলি। চিম্পলি আপোনালোকে UIDI.gov.in চাৰ্চ কৰাৰ পাছত ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়াৰ যিটো অফিচিয়েল ৱেবছাইট আছে, অৰ্থাৎ আধাৰ কাৰ্ডৰ যিটো অফিচিয়েল ৱেবছাইট আছে, সেইটো খোল খাব। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে গেট আধাৰ, ইয়াতে কেইবাটাও ইয়াতে অপশ্যন দেখিবলৈ পাইছে আপোনালোকে। ইয়াতে লোকেট এণ্ড এনৰোলমেণ্ট চেণ্টাৰ, বুক এণ্ড এপইণ্টমেণ্ট, চেক আধাৰ ষ্টেটাছ, ডাউনলোড আধাৰ, ৰিট্ৰিভ লষ্ট অফ ফৰগেটেন UID, অৰ্ডাৰ আধাৰ, ৰিপ্ৰিণ্ট, চেক আধাৰ, ৰিপ্ৰিণ্ট ষ্টেটাছ, বুক এণ্ড এপইণ্টমেণ্ট যিটো অপশ্যন আছে সেইটোত আপুনি ক্লিক কৰিব প্ৰথমতে। তো বুক এণ্ড এপইণ্টমেণ্ট অপশ্যনটোত ক্লিক কৰাৰ পাছত নতুনকৈ এটা এণ্টাৰফেচ খোল খাব। ইয়াত আপোনালোকে দেখিবলৈ পাইছে বুক এণ্ড এপইণ্টমেণ্ট, ইয়াতে দেখিবলৈ পাইছে ফ্ৰেছ আধাৰ এনৰোলমেণ্ট। আপোনালোকে নাম আপডেট কৰিব পাৰিব, এড্ৰেছ আপডেট কৰিব পাৰিব, মোবাইল নাম্বাৰ আপডেট কৰিব পাৰিব, ইমেইল, তাৰপিছত ডেট অফ বাৰ্থ, জেণ্ডাৰ, তাৰপিছত বায়োমেট্ৰিক ফটো, ফিংগাৰপ্ৰিণ্ট, আইৰিছ ইত্যাদি আপোনালোকে আপডেট কৰিব পাৰিব। তো ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ইয়াতে বুক এণ্ড এপইণ্টমেণ্ট এট UIDAI ৰান আধাৰ সেৱা কেন্দ্ৰ। তো ইয়াতে চিলেক্ট চিটি যিটো লোকেশ্যন আছে ইয়াতে আপুনি ক্লিক কৰিব, আপোনাৰ যিখন চিটি আছে সেইটো আপোনালোকে ইয়াতে চিলেক্ট কৰি লৈ ল'ব। লোৱাৰ পিছত ইয়াতে প্ৰচেছ টু বুক এপইণ্টমেণ্ট যিটো আছে তাতে আপুনি ক্লিক কৰিব। তাতে ক্লিক কৰাৰ পাছত নতুনকৈ আৰু এটা এণ্টাৰফেচ খোল খাব। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে কেইবাটাও অপশ্যন আছে, ইয়াতে দেখিবলৈ পাইছে নিউ আধাৰ। অ'কে, তো চিম্পলি ইয়াতে নিউ আধাৰ, তাৰপিছত ইয়াতে এণ্টাৰ মোবাইল নম্বৰ যিখন আছে আপোনালোকৰ, সেই মোবাইল নম্বৰটো ইয়াতে আপোনালোকে দিব লাগিব। ইয়াতে বন্ধুসকল আপোনালোকৰ মোবাইল নম্বৰ যিটো আছে সেই মোবাইল নম্বৰটো দিব। তাৰপিছত আপোনালোকৰ যিখন কেপচা আছে ইয়াতে দেখিবলৈ পাইছে, সেই কেপচাটো দিয়াৰ পিছত গেট অটিপি যিটো বাটন আপোনালোকে দেখিবলৈ পাইছে, সেই গেট অটিপি বাটনটোত ক্লিক কৰিব। তাৰপিছত আপোনাৰ যিখন মোবাইল আছে সেই মোবাইল নম্বৰটোতে এটা অটিপি গৈছে আৰু সেই অটিপিটো ইয়াতে আপোনালোকে বহুৱাই দিব লাগিব। অ'কে, তো চিম্পলি বন্ধুসকল এইখিনি কাম আপোনালোকে এইটো কৰিব পাৰিব। মই আপোনালোকক অটিপিটো বহুৱাই প্ৰচেছটো আগবঢ়াই দেখুৱাই আছোঁ। বন্ধুসকল ইয়াতে অটিপিখন বহুৱাই তাৰপিছত আপোনালোকে দেখিবলৈ পাইছে যে আপোনালোকে ইয়াতে কি কৰিব। তো মই ইয়াতে প্ৰথমতে দি দিছোঁ ইয়াতে ফ্ৰেছ আধাৰ এনৰোলমেণ্ট। ইয়াতে আপোনালোকে কি কৰিব সেইটো ইয়াতে দিয়াই আছে। তাৰপিছত ইয়াতে ফ্ৰিকুৱেঞ্চি ইত্যাদি এইবোৰ দিয়া আছে, আপোনালোকে এইবোৰ চাব নালাগে। গতিকে আপোনালোকে দেখিবলৈ পাইছে ইয়াতে আপোনাৰ যেতিয়া অটিপি দিয়া হ'ব, ভেৰিফাই অটিপি যিটো অপশ্যন আছে তাতে আপুনি ক্লিক কৰিব। তাতে ক্লিক কৰাৰ পাছত আৰু এটা নতুনকৈ এণ্টাৰফেচ খোল খাব। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে, ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ৰেচিডেণ্ট, নন ৰেচিডেণ্ট, ইয়াতে এপইণ্টমেণ্ট টাইপ, ইয়াতে এনৰোলমেণ্ট যিটো আছে সেইটো আছে, তাৰপিছত এপ্লিকেশ্যন ভেৰিফিকেশ্যন টাইপ, ইয়াতে আপোনালোকে ক্লিক কৰিব, হেড অফ দ্য ফেমিলি, তাৰপিছত ডকুমেণ্ট ইত্যাদি আপোনালোকে হেড অফ দ্য ফেমিলি থাকক। ইয়াতে দেখিবলৈ পাইছে ষ্টেট আপোনাৰ যিটো আছে সেইটো ইয়াতে মই আসাম দিছোঁ, তাৰপিছত আপোনাৰ যিটো চিটি আছে ইয়াতে দি দিব, তাৰপিছত আধাৰ সেৱা কেন্দ্ৰ যিটো আছে সেইটো আপোনালোকে দিব। তাৰপিছত নেক্সট বাটনটোত আপুনি ক্লিক কৰিব, দেন নেক্সট বাটনটোত ক্লিক কৰাৰ পাছত আপোনাৰ যিখন নাম আছে ইয়াতে মই যিখিনি ডিটেইলছ দিব লাগে ইয়াতে দেখিবলৈ পাইছে ফুল নেম, তাৰপিছত নেম অফ প্ৰুফ, তাৰপিছত জেণ্ডাৰ, ডেট অফ বাৰ্থ, ডেট অফ বাৰ্থ প্ৰুফ,
তাৰ পিছত ইমেইলটো মই দিয়া নাই এটো ম্যান্ডেটৰি নহয় আপোনালকে দি লব তাৰ পিছত পিন কোড তাৰ পিছত ইয়াতে বিলেজটো দিছো তাৰ পিছত পোষ্ট অফিচ তাৰ পিছত ডিস্ট্ৰিক্ট তাৰ পিছত আসাম তে ইয়াতে দেখিবলৈ পাইছে মোবাইল নম্বৰ অটোমেটিক এবাৰ আহি গৈছে সিও নাম অৰ্থাৎ আপোনাৰ দেউতা বা আপোনাৰ হাজবেণ্ড যি আছে দি দিব তাৰ পিছত হাউচ নম্বৰটো তাৰ পিছত লেণ্ডমাৰ্ক ইত্যাদি দিয়াৰ পিছত ইয়াতে এড্ৰেছ প্ৰুফ বেংক ষ্টেটমেণ্ট ইয়াতে মই দি দিছোঁ তাৰপিছত ইয়াতে নেক্সট যিটো বাটন আছে সেইটোত আপুনি ক্লিক কৰিব দেন নেক্সট বাটনটোত ক্লিক কৰাৰ পাছত ছানডে জুলাই 2020 ইয়াতে দেখিবলৈ পাইছে এনেকুৱা ধৰণৰ এটা অপশ্যন আহিছে ইয়াত মই নেক্সট বাটনটোত পুনৰবাৰ ক্লিক কৰি দি দিছোঁ নেক্সট বাটনটোত ক্লিক কৰাৰ পাছত ইয়াতে দেখিবলৈ পাইছে সকলোখিনি ডিটেইলছ যি আছে ইয়াতে আহি গৈছে এই যিটো প্ৰিণ্ট আউট আছে এইটো আপোনালোকে ল'ব লাগিব ইয়াতে ছাবমিট বাটনটোত আপোনালোকে ক্লিক কৰি দি দিব তো ছাবমিট বাটনটোত ক্লিক কৰাৰ পাছত অ'কে বাটনটোত ক্লিক কৰিব তাৰপিছত এনেকুৱা ধৰণৰ দেখিবলৈ পাইছে এপইণ্টমেণ্ট শ্লট ইজ ৰিকুৱাৰ্ড তো অ'কে বাটনটোত আপুনি ক্লিক কৰিব দেন অ'কে বাটনটোত ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াতে আপোনাৰ যিখিনি ডিটেইলছ আছে সেইটো ছাবমিট হৈ গৈছে তো আপোনালোকে এনেকৈ আপোনাৰ যিটো এপইণ্টমেণ্ট লেটাৰ আছে সেইটো আপোনালোকে ছাবমিট কৰিব পাৰিব এণ্ড এই যিটো পেজ আছে এইটো আপোনালোকে প্ৰিণ্ট আউট কৰি তাতে লৈ যাব লাগিব য'ৰ পৰা আপোনালোকে আধাৰ কাৰ্ডটো বনাব বিচাৰে আপোনালোকে তো বন্ধুসকল যদি আজিৰ ভিডিঅ'টো ভাল পাইছে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়া ছাবস্ক্ৰাইব কৰিব আৰু যদি আপোনালোকে সঁচাকৈ আধাৰ কাৰ্ডৰ এপইণ্টমেণ্ট লয় তেনেহ'লে এই যিটো আপোনালোকে ৰিচিপ্ট দেখিবলৈ পাইছে আকৌ ছাবমিট কৰি সেই ৰিচিপ্টটো আপোনালোকে প্ৰিণ্ট আউট কৰি তাতে লৈ যাব লাগিব যিখন আধাৰ সেৱা কেন্দ্ৰ আপোনালোকে চিলেক্ট কৰিছিলে সেই সময়ত সেই আধাৰ সেৱা কেন্দ্ৰত আপোনালোকে সেই ৰিচিপ্টটো লৈ গ'লেহে তেতিয়াহে আপোনালোকে বনাব পাৰিব তো আজিৰ ভিডিঅ'টোত এইখিনি আছিলে ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব পুনৰ লগ পৰাশেৰে আজিলৈ বাই।